কিন্তু ব্লগ বনাবলৈ মই বাধ্য হৈ গ'লো। নমস্কাৰ বন্ধুসকল, নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ সকলোলৈকে। আৰু আজি আহিছিলোঁ এটা ইনড'ৰ শ্বুট কৰিবলৈ, কিন্তু ইনড'ৰ শ্বুটটো আপোনালোকক ব্লগ বনাম বুলি মই ভবা নাই, আপোনালোকক দেখুৱাম বুলি ভবা নাই, কিন্তু ব্লগ বনাবলৈ মই বাধ্য হৈ গ'লোঁ। কাৰণ যি মডেল আচলতে দেখুৱাম কিহৰ কাৰণে আচলতে মই বাধ্য হ'লোঁ ব্লগটো বনাবলৈ। চ' দেৰি নকৰাকৈ আৰম্ভ কৰোঁ। আৰু আমি ভিতৰত আছোঁ, ইয়াত এফালে ছেটআপ ৰেডি হৈ আছে, ফুটফালে বহুত কষ্ট কৰিছে, ল'ৰাটো হাই কৰি দিয়া, নতুন দেখিছে হয়তো মোৰ চেনেলত, নিউ ফটোগ্ৰাফী পাৰ্টনাৰ। আৰু এইফালে আছে আমাৰ ছিনিয়ৰ, হেল্ল' ঋতুপন দা, হয়তো চবেই চিনি পায়, গুৱাহাটী বোকাঘাট গোটেই অসম ঘূৰি থাকে আৰু, হয়নে? চকী ঠিক কৰাত ব্যস্ত হৈ আছে, আৰু ছেটআপ কৰালৈকে আমি শ্বুট কৰিব আহিছিলোঁ একচুৱেলি এইজনৰ, হাই কৰি দিওঁ, শ্বুট কৰিব আহিছিলোঁ বেনাৰৰ কাৰণে, বেনাৰ শ্বুট। প্ৰগ্ৰেম ক'ত পাইছে বা কি? দুৰ্গা পূজা নাও জানো, দুৰ্গা পূজা। আৰু মানে এইবাৰ প্ৰথম নে আগে পিছে কৰিছে? আগে পিছে কৰিছোঁ দুৰ্গা পূজা। আপুনি এজন আৰক্ষী জোৱান? হয় হয়। আপোনাৰ পোষ্টটো? UB UBC। আচ্ছা, গতিকে আমি এজনক শ্বুট কৰাৰ আগতে গান এটা শুনিব বিচাৰিম এজনৰ পৰা। আৰু আপোনাৰ প্ৰিয় গায়কজনৰ নামটো ক'ব নেকি এবাৰ? আচলতে ক'বলৈ ভাষা নাই, ইমান ধুনীয়া হৈছে। আৰু অকণকে যদি বেলেগ কিবা যদি প্ৰিয় চিংগাৰৰ বেলেগ, ঠিক আছে, বিহু অকণমান অকণমান মিঠা মিঠা তোৰে সপোনে দুলনি দিয়ে ৰাতি দুপৰতে, শুকাই সুখী নাই জাননে বিচাৰে নিজৰ কৰিবলৈ, জাননে নেজান তই বুঢ়া লোকে কথাতে কয়, এই জাননে নেজান তই বুঢ়া লোকে কথাতে কয়, সঁচাকৈ 98 পাপে জয় 99 পাপে খ পাপে চুলে গৈ জানি ল'বি শুনি ল'বি মাৰিবি কেনি তই লৰ চালি জানি বুলি মোকে তই ধৰ চালি জানি থেংক ইউ চ' মাছ। আপোনাৰ নামটো? মোৰ নামটো কৃপাচাৰ্য শ্যাম। আৰু আপোনাৰ ঘৰ? মোৰ ঘৰ সৰুপথাৰ অঞ্চলতে নাও জানো। হয়, আপুনি সৰুপথাৰত কৰ্মৰত হিচাপে আছে? হয়। আচলতে এইজন নাওজানৰ, গতিকে আপোনালোক হয়তো শুনিলে গানখিনি কিমান আচলতে ভাল লাগিলে, গতিকে এবাৰ শ্বুট আৰম্ভ কৰিম। চ' চাই থাকক, বহুদিন বিনা প্ৰেক্টিচত ইমানখিনি ক্ষমা কৰি দিব সকলোৱে, বিনা প্ৰেক্টিচত আচলতে ইমানখিনি, গতিকে প্ৰেক্টিচ কৰিলে কিমান হ'ব।